আজি কেবিনেটত শিক্ষা বিভাগত কেইটামান গুৰুত্বপূৰ্ণ সিদ্ধান্ত হৈছে, সেই সিদ্ধান্তকেইটা মই আপোনালোকক জনাব বিচাৰিছোঁ। এক নম্বৰ, আমাৰ মাধ্যমিক পৰ্যায়ত বহু গাৰ্লছ স্কুল বা ছোৱালী বিদ্যালয়, ছোৱালী হাই স্কুল, হায়াৰ ছেকেণ্ডেৰী স্কুল আছে। এতিয়াৰে পৰা চৰকাৰে সিদ্ধান্ত কৰিছে ঐতিহ্যমণ্ডিত গাৰ্লছ হাই স্কুল বা হায়াৰ ছেকেণ্ডেৰী স্কুলকেইখনৰ বাহিৰে বাকী ছোৱালী বিদ্যালয় বুলি কোনো বিদ্যালয় নাথাকে। সকলো এনেধৰণৰ বিদ্যালয়ক কো এডুকেশ্যন বিদ্যালয়লৈ ৰূপান্তৰ কৰা হ'ব, কিন্তু ঐতিহ্যমণ্ডিত বিদ্যালয় ছোৱালী বিদ্যালয়খিনি তেনেধৰণে থাকিব যেনে আমাৰ টি চি গাৰ্লছ হায়াৰ ছেকেণ্ডেৰী মাল্টিপাৰ্পাজ স্কুল আছে, যিখন এখন চৰকাৰী বিদ্যালয়। সেই ঐতিহ্যমণ্ডিত বিদ্যালয়খন থাকিব, বাকী বিদ্যালয়সমূহ কো এডুকেশ্যন বিদ্যালয়লৈ ৰূপান্তৰিত হ'ব। দ্বিতীয়, কিছুদিন আগতে মুখ্যমন্ত্ৰীয়ে এটা ইংগিত দিছিল আৰু আজি কেবিনেটে এটা সিদ্ধান্ত গ্ৰহণ কৰিছে যে আমাৰ বিদ্যালয়সমূহত ইংৰাজী শিক্ষা, গুণগত শিক্ষা শক্তিশালী কৰাৰ কাৰণে বিজ্ঞান আৰু গণিত, জেনেৰেল ছায়েন্স আৰু জেনেৰেল মেথমেটিক্স, এই দুটা বিষয় তৃতীয় শ্ৰেণীৰ পৰা আৰম্ভ কৰি দ্বাদশ শ্ৰেণীলৈকে এই বিষয় দুটাৰ যিসমূহ পাঠ্যপুথি আছে, পাঠ্যপুথিসমূহ ইংৰাজী ভাষাত হ'ব, পাঠদানো ইংৰাজী ভাষাতে হ'ব। মই পুনৰবাৰ কৈছোঁ যে তৃতীয় শ্ৰেণীৰ পৰা আৰম্ভ কৰি দ্বাদশ শ্ৰেণীলৈ, ক্লাছ থ্ৰী টু ক্লাছ টুৱেলভ, বিজ্ঞান আৰু গণিত, জেনেৰেল ছায়েন্স আৰু মেথমেটিক্স, এই দুয়োটা বিষয়ৰ টেক্সট বুকসমূহ ইংলিছ লেংগুৱেজত হ'ব, ইংৰাজী ভাষাত হ'ব, আৰু পাঠদানো ইংৰাজী ভাষাত হ'ব। তৃতীয় শ্ৰেণীৰ আগৰ দুটা শ্ৰেণী আৰু নতুন যি ৰাষ্ট্ৰীয় শিক্ষানীতি, সেই শিক্ষানীতিত যিটো বুনিয়াদী স্তৰ বুলি কয়, ফাইভ প্লাছ থ্ৰী প্লাছ থ্ৰী প্লাছ ফ'ৰ, তাৰে যিটো ফাইভ, অৰ্থাৎ ইয়াতে অংগনবাদী থকা তিনিটা শ্ৰেণী আৰু প্ৰাথমিক বিদ্যালয়ত থকা দুটা শ্ৰেণী সামৰি এই পাঁচটা বৰ্ষৰ শিক্ষাদানটো মাতৃভাষাৰ জৰিয়তে হ'ব। কিন্তু তাৰ পাছৰ পৰা মাতৃভাষা তেওঁৰ ছাত্ৰ বা ছাত্ৰীৰ ইচ্ছা অনুযায়ী, আমাৰ চৰকাৰী বিদ্যালয়ততো মাতৃভাষাই প্ৰধান, গতিকে মাতৃভাষাৰ মাধ্যমতে বিদ্যালয়খন থাকিব, কিন্তু দুটা বিষয় গণিত আৰু বিজ্ঞান, এই দুয়োটা বিষয়ৰ পাঠদান ইংৰাজী ভাষাত হ'ব, পাঠ্যপুথিসমূহো ইংৰাজী ভাষাত হ'ব। আন এটা সিদ্ধান্ত হৈছে যে নিৰ্বাচিত কিছু বিদ্যালয়ত, পাঁচ প্ৰতি জিলাত পাঁচখনৰ পৰা দহখন বিদ্যালয়ত চৰকাৰে সমান্তৰালভাৱে যি মাতৃভাষা মাধ্যম আছে, অসমীয়া, বঙালী, বড়ো আদি কৰি যি ভাষাৰ মাধ্যম আছে, তাৰ সমান্তৰালকৈ ইংৰাজী মাধ্যমো প্ৰৱৰ্তন কৰিব মাধ্যমিক বিদ্যালয়ত ষষ্ঠ শ্ৰেণীৰ পৰা দ্বাদশ শ্ৰেণীলৈকে। মই পুনৰবাৰ কৈছোঁ, নিৰ্বাচিত কিছু বিদ্যালয়, প্ৰতিখন জিলাত পাঁচখনৰ পৰা দহখন বিদ্যালয়ত অসমীয়া, বড়ো বা বঙালী যি মাতৃভাষাৰ মাধ্যমৰ শিক্ষাদান আছে, তাৰ সমান্তৰালকৈ, অৰ্থাৎ আমি অসমীয়াটো প্ৰত্যাহাৰ নকৰোঁ, বেংগলী প্ৰত্যাহাৰ নকৰোঁ, আমি বড়ো মাধ্যম প্ৰত্যাহাৰ নকৰোঁ, কিন্তু তাৰ সমানে সমানে সেই বিদ্যালয়সমূহত ইংৰাজী মাধ্যমৰো এটা শাখা প্ৰৱৰ্তন কৰা হ'ব ষষ্ঠ শ্ৰেণীৰ পৰা আৰম্ভ কৰি দ্বাদশ শ্ৰেণীলৈকে। ইয়াৰ পাছৰ এটা গুৰুত্বপূৰ্ণ সিদ্ধান্ত আছে, সেই সিদ্ধান্তটো হ'ল মাধ্যমিক পৰ্যায়ত আমাৰ ফাইভ প্লাছ ওৱান বিষয় থাকে, তাৰমানে পাঁচটা কোৰ ছাবজেক্ট থাকে আৰু এটা ইলেক্টিভ ছাবজেক্ট থাকে। কোৰ ছাবজেক্টকেইটা হ'ল মানে মাতৃভাষা এম আই এল, ইংৰাজী, মেথমেটিক্স বা গণিত, সাধাৰণ বিজ্ঞান, ছায়েন্স, ছ'চিয়েল ষ্টাডিজ আৰু এটা ইলেক্টিভ। আজি চৰকাৰ কেবিনেটে সিদ্ধান্ত গ্ৰহণ কৰিছে যে ছ'চিয়েল ষ্টাডিজ বা সমাজ অধ্যয়ন বিষয়টো মাধ্যমিক পৰ্যায়ৰ পাঠ্যক্ৰমৰ পৰা ইয়াক প্ৰত্যাহাৰ কৰা হ'ব।
সোশিয়াল স্টাডিজ বিষয়টো মাধ্যমিক শিক্ষাৰ পৰা প্ৰত্যাহাৰ কৰা হ'ব আৰু প্ৰত্যাহাৰ কৰি তাৰ ঠাইত দুটা বিষয় সংযোজিত কৰা হ'ব সেই দুটা বিষয় হ'ল ভূগোল আৰু বুৰঞ্জী সমাজ অধ্যয়নত যিহেতু পৰিৱেশ অধ্যয়নো অন্তৰ্ভুক্ত হৈ থাকে এতেকে পৰিৱেশ অধ্যয়নৰ সেই অধ্যায়খিনি আমাৰ ভূগোলত অন্তৰ্ভুক্ত হ'ব জিঅ'গ্ৰাফিত এনভাইৰনমেণ্টেল ছায়েন্স এণ্ড জিঅ'গ্ৰাফি কম্বাইন কৰি এটা ছাবজেক্ট হ'ব আৰু অসম বুৰঞ্জী ভাৰত বুৰঞ্জী কম্বাইন কৰি 100 নম্বৰৰ বুৰঞ্জী এটা বিষয় হ'ব অৰ্থাৎ আমাৰ 5টাৰ পৰা এটা বিষয় প্ৰত্যাহাৰ হৈ গ'ল আৰু প্ৰত্যাহাৰ হোৱাৰ ঠাইত দুটা নতুন বিষয় এতিয়াৰ পৰা সংযোজিত হ'ব আৰু প্লাছ ইলেক্টিভ ছাবজেক্ট এটা থাকিব তো এইখিনি মূলত আজি আমাৰ সিদ্ধান্ত ইয়াৰ উপৰি আৰু এটা সিদ্ধান্ত আছে সেইটো হ'ল যে আমাৰ ব্যক্তিগত খণ্ডৰ যিসমূহ বিদ্যালয় আছে তেওঁলোকৰ কাৰণে এটা ফি ৰেগুলেটৰী অথৰিটি এটা আছে ফি ৰেগুলেটৰী অথৰিটিত বিদ্যালয়সমূহে পঞ্জীয়ন কৰিব লাগে আৰু তেওঁলোকে কেনেকুৱা ফিজ লয় সেইটো তাত জনাব লাগে আৰু উজৰ আপত্তি থাকিলে ফি ৰেগুলেটৰী অথৰিটি সেইটো নিৰূপণ কৰি দিয়ে কিন্তু 6000 প্ৰাইভেট স্কুলৰ ভিতৰত প্ৰায় 1800 বিদ্যালয়ে পঞ্জীয়ন কৰিছে বাকী বিদ্যালয়সমূহে পঞ্জীয়ন তেওঁলোকে কৰা নাই এতিয়া ইয়াতে ফি ৰেগুলেটৰী অথৰিটিত প্ৰত্যেকখন প্ৰাইভেট বিদ্যালয়ে পঞ্জীয়ন কৰাটো বাধ্যতামূলক কৰা আৰু পঞ্জীয়ন নকৰিলে তেওঁলোকৰ কাৰণে এটা পেনাল্টিৰ ব্যৱস্থা কৰিবলৈ আমাৰ এই নন গভৰ্ণমেণ্ট বিদ্যালয় ফি ৰেগুলেশ্যনৰ যিখন আইন আছে এই আইনখনৰ এক দফা সংশোধন কৰা হয় আৰু যদি এইটো সময়মতে কোনোবাই নকৰে তেনেহ'লে তেওঁলোকে 10,000 টকা তেওঁলোকৰ ওপৰত জৰিমনা বিহা বা লেট ছাবমিশ্যনৰ কাৰণে 5,000 টকা জৰিমনা বিহাৰ ব্যৱস্থা আজি কেবিনেটে সিদ্ধান্ত গ্ৰহণ কৰিছে তো শিক্ষা বিষয়ক লৈ এইকেইটাই আছিল আজিৰ মিটিং আজিৰ প্ৰধান সিদ্ধান্ত আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ